心らか。नमस्कार, मैं पूजा भूया। प्रथम समूह অসমবাসী ৰাইজক মোৰ ফালৰ পৰা অলপ পলমকে হলেও ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জাচিলোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ঘৰতে আছে আৰু সকলো সুস্থ আছে। কি কৰিব কওকচোন, এইটো এটা বিশ্বজুৰি যিটো মহামাৰী ৰোগ আহিছে কোভিড-19, সেই ৰোগটোৰ বাবে আমি সকলো ঘৰতে আবদ্ধ হ'ব লগা হৈছে। আমাৰ নিজকে, নিজৰ পৰিয়ালক, নিজৰ বন্ধু বান্ধৱক, নিজৰ ছ'চাইটিখনক বচাই ৰাখিবৰ কাৰণে, সুৰক্ষিত ৰাখিবৰ কাৰণে আমি সকলো আজি ঘৰৰ ভিতৰতে থাকিব লগা হৈছে। মই গম পাইছোঁ ঘৰৰ ভিতৰত থাকিবলৈ বহুত টান, কাৰণ আমি আমাৰ দৈনিক জীৱনত সদায় কামত ব্যস্ত থাকোঁ, আমি ঘূৰা ফুৰা কৰোঁ। তে সেইকাৰণে আজি হয়তো বহুতৰ কাৰণে এইটো টান হৈছে ঘৰৰ ভিতৰত থাকিবলৈ। কিন্তু কি কৰিব, উপায় নাই, আমি এই ৰোগটোৰ লগত যুঁজিবৰ কাৰণে আমি এইখিনি কৰিবই লাগিব, মানি চলিবই লাগিব। তেতিয়াহে আমি এদিন বিজয় হ'ব পাৰিম আৰু আমাৰ নৰ্মেল লাইফটোলৈ আমি ঘূৰি যাব পাৰিম। এইখিনিতে চমুকে মই মোৰ বিষয়ে অকণমান ক'ব বিচাৰিছোঁ। নামটো গমেই পাইছে, পূজা ভূঞা। মই বৰ্তমান গুৱাহাটীতে আছোঁ। আচলতে মোৰ অৰিজিনেল ঘৰ হ'ল মাজুলী বৰসত্ৰ। আৰু মই আচলতে অভিনয় শিল্পী হোৱাৰ আগত এজনী নৃত্যশিল্পীহে। মই ভাৰতনাট্যম শিকিছিলোঁ বহুত সৰু বয়সৰ পৰা। মোৰ জেঠায়ে মোক ভাৰতনাট্যম শিকাইছিলে। আপোনাৰ 3 বছৰ বয়সৰ পৰা মই ভাৰতনাট্যম শিকিছিলোঁ, বিশাৰদ কৰিলোঁ। তাৰপিছত মই অভিনয় জগতখনত আহিছোঁ। আজি ময়ো ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিব লগা হৈছে। মই ৰিচেণ্টলি এখন চলচ্চিত্ৰ কৰি উঠিলোঁ, যাৰ নাম হৈছে সুবালা। সেইখন অতি সোনকালে আচলতে আপোনালোকৰ মাজলৈ আহিবলগীয়া হৈ আছিল, আহিলে হয়, কিন্তু কি কৰিব, কোভিড-19 বাবে সেই সকলোবোৰ স্তব্ধ হৈ ৰ'ব লগা হ'ল। আৰু আশা কৰোঁ আমি অতি সোনকালে নৰ্মেল লাইফ এটালৈ আকৌ ঘূৰি যাব পাৰিম। মই আকৌ এখন নতুন ধাৰাবাহিক লৈ মই আকৌ আপোনালোকৰ মাজলৈ ধাৰাবাহিকলৈ মই আকৌ ঘূৰি আহিম, আকৌ নতুনকৈ মই কাম কৰিম। আৰু আশা কৰিছোঁ মোৰ আগৰ চিৰিয়েলকেইখন, যেনেকৈ আপোনালোকে আঁকোৱালি লৈছিলে, জীৱনৰ ৰং, অনামিকা, মায়াবিনী, ৰাতিৰ কোলা, তাতে মোৰ চৰিত্ৰটো আপোনালোকে যেনেকৈ আগতে আঁকোৱালি লৈছিলে, মৰম কৰিছিলে, সেই একেধৰণে মোক ছবিখনতো আৰু মোৰ আহিবলগীয়া নতুন ধাৰাবাহিকখনতো আপোনালোকে যেন সেই একে মৰম মোক যাচে। আৰু কি ক'ম, এতিয়া আজি মই আপোনালোকৰ মাজলৈ আহিবলৈ পাই, এই পেজখনৰ জৰিয়তে মই আপোনালোকৰ মাজলৈ আহিবলৈ পাই মই বহুতো বহুত সুখী হৈছোঁ। আৰু থেংক ইউ এই পেজখনক, যে মোক আপোনালোকৰ মাজলৈ আহিবলৈ ক'লে, মোক শ্বেয়াৰ কৰিব ক'লে যে এই লকডাউন সময়ছোৱা মই কেনেকৈ অতিবাহিত কৰিছোঁ। আৰু এইখিনিতে আপোনালোকেও ক'ব পাৰে বা আমাৰ লগত শ্বেয়াৰ কৰিব পাৰে আপোনালোকে আপোনালোকৰ সময়খিনি কেনেকৈ অতিবাহিত কৰিছে, আমাক কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। আৰু মোক ছাজেষ্ট কৰিব পাৰে যে মই আৰু নতুন কি কৰিব পাৰোঁ, নতুন কি এক্সপিৰিয়েঞ্চ কৰিব পাৰোঁ, সেইখিনিও আপোনালোকে মোক জনাব পাৰে কমেণ্ট কৰি পেলাই। এণ্ড য়েছ, এই চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ পেজখনক নাপাহৰিব। আৰু এটা কথা, এই যে সৰুকৈ বেল আইকন এটা আছে, সেইটোক দবাবলৈও নাপাহৰিব। আহকচোন, এইখিনিতে মই শ্বেয়াৰ কৰিব বিচাৰোঁ আপোনালোকৰ লগত যে এই লকডাউন সময়ছোৱাত মই মোৰ সময়খিনি মই কেনেকৈ অতিবাহিত কৰিছোঁ। যিহেতু দৈনিক জীৱনত খুব ব্যস্ত হৈ থাকিব লাগে, আজি শ্বুটিঙত ব্যস্ত হৈ থাকিব লাগে, কিবা বেলেগ কামত ব্যস্ত হৈ থাকিব লাগে, তেনেকৈ বহুত সময় মোৰ নিজকে আৰু মোৰ নিজৰ পৰিয়ালক মই ইমান এটা দিব কাৰণে পৰা নাছিলোঁ, বা কেতিয়াবা অকণমান সময়ৰ কম পৰি যায়। তে সেইকাৰণে যিহেতু এটা দীঘলীয়া বন্ধ পাইছোঁ, সেই বন্ধটোত মই মোৰ পৰিয়ালৰ লগত একেলগে ধুনীয়া নতুন নতুন ৰেচিপিজ বনাইছোঁ, নতুন খাদ্য বনাইছোঁ, নতুন নতুন মাৰ পৰা শিকিছোঁ, মায়েনো কেনেকৈ বনায় সেইবিলাক শিকি পেলাই মাহঁতক বনাই খুৱাইছোঁ। আৰু লগতে মোৰ নিজকে মই অলপ সময় দিবলৈ চেষ্টা কৰিছোঁ, কাৰণ সদায় ব্যস্ততা হৈ থকাৰ কাৰণে নিজৰ স্বাস্থ্যৰ প্ৰতি মই মন দিয়াটো অলপ কমি যায়, বা সেইটো স্বাভাৱিক চবৰে হয়। তে সেইখিনি বস্তু আকৌ মই কৰিবলৈ চেষ্টা কৰিছোঁ, ৱৰ্কআউট কৰিব চেষ্টা কৰিছোঁ। যি অলপমান ৱেইট মই গেইন কৰিছিলোঁ, সেইখিনি মই লুজ কৰিছোঁ। এতিয়া মই ৱৰ্কআউট কৰিছোঁ, এভৰিডে ৱৰ্কআউট কৰিব লৈছোঁ। আৰু আপোনাৰ নতুন নতুন কিতাপ পঢ়িছোঁ, কাৰণ কিতাপ পঢ়াটো
মোৰ এটা বহুত ভাল লগা হবি। মই বহুত ভাল পাওঁ কিতাপ পঢ়ি। আৰু যিহেতু মই কৈছিলোঁ যে মই এজনী নৃত্যশিল্পী আছিলোঁ, মই মোৰ ডান্সবোৰ পাহৰি গৈছিলোঁ। আৰু মানে যিহেতু নাচৰ পৰা অকণমান ট্ৰেকটো মই বেলেগ ফালে গুচি আহিছিলোঁ, মই নাচটো অকণমান পাহৰি গৈছিলোঁ। মই আকৌ নাচিবলৈ লৈছোঁ, আকৌ সেইবোৰ ধুনীয়া ধুনীয়াকৈ বেলেগ বেলেগ ডান্স মই বনাবলৈ লৈছোঁ। পুৰণা গান পুৰণা গীতবোৰক মই আকৌ নতুনকৈ ৰিমেক কৰিবলৈ লৈছোঁ, নিজৰ অলপ তাত এড কৰি পেলাই ডান্স কৰিব লৈছোঁ। যিসমূহ ভিডিঅ'জ মই বনাইছোঁ সেইখিনি অতি সোনকালে মই আপোনালোকৰ মাজলৈ এৰি দিম, আপোনালোকে চাব পাৰিব। আৰু আশা কৰোঁ মোক ধাৰাবাহিকত আপোনালোকে যেনেকৈ পূজাক আঁকোৱালি লৈছিলে তেনেকৈ মোৰ নাচতো আঁকোৱালি লয় যেন। আৰু এইখিনিতে মই সকলো অসমবাসীক এটাই ক'ব বিচাৰোঁ, সময়খিনি বহুত কঠিন কিন্তু উপায় নাই। আপোনালোকে এই সময়খিনি নিজৰ ভাল লগা আৰু নিজে কৰি ভাল পোৱা, নিজৰ পৰিয়ালক সময় দিব পাৰে, নিজে কৰি ভাল পোৱা কাম কৰিব পাৰে, নিজৰ হবিজবোৰ আপোনালোকে কৰিব পাৰে, তেনেকৈ কৰি আপোনালোকে সময়খিনি যদি অতিবাহিত কৰে অতি সোনকালে এই সময়ছোৱা পাৰ হ'ব, অতি সোনকালে আপোনালোকে এই সময়ছোৱা পাৰ কৰিব পাৰে। আৰু এটা কথা মই সকলোকে লাষ্টত অনুৰোধ কৰিব বিচাৰিছোঁ যে প্লিজ আপোনালোক সকলোৱে নিজৰ কাৰণে, নিজৰ পৰিয়াল, নিজৰ বন্ধু বান্ধৱ আৰু নিজৰ ছ'চাইটিখনৰ কাৰণে ঘৰৰ ভিতৰতে থাকে যেন, আৰু অতি প্ৰয়োজনীয় কাম হ'লেহে ঘৰৰ বাহিৰলৈ ওলাই যায় উইথ প্ৰপাৰ মাস্ক পিন্ধি আৰু পাৰিলে হেণ্ড গ্লাভছ পিন্ধি। আৰু আটাইতকৈ ইম্পৰ্টেণ্ট, সকলোৱে যাতে এটা ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি ৰাখে। আমি যদি আজি সেইখিনি কৰোঁ, সেইখিনি যদি আমি মানি চলোঁ, আমি অতি সোনকালে আকৌ এটা নৰ্মেল লাইফ লিড কৰিব পাৰিম, হয়নে নহয়? সেইকাৰণে মোৰ সকলোলৈকে অনুৰোধ যে প্লিজ আপোনালোকে এইখিনি মানি চলক, নিজকেও সুৰক্ষিত ৰাখক, নিজৰ ছ'চাইটিখনকো ৰাখক আৰু নিজৰ পৰিয়াল আৰু বন্ধু বান্ধৱকো ৰাখক। আৰু শেষত মই আকৌ এবাৰ এই পেজখনক ধন্যবাদ জনাব বিচাৰিছোঁ যে মোক আহি আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ এইখিনি সুযোগ দিলে। মইনো কি কৰি আছোঁ? আৰু আশা ৰাখিছোঁ আপোনালোক সকলোৱে যে নিজেই ভালপোৱা কাম কৰি এই সময়খিনি অতিবাহিত কৰে আৰু সুৰক্ষিত থাকে। ধন্যবাদ।